নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। অসম চৰকাৰৰ এড পাছ কৰাসকলৰ বাবে মেডিকেল বিভাগৰ নতুন পদ খালী হৈছে। তো ইয়াতে আপোনালোকে আবেদন কৰিব পাৰিব। তো কোৱালিফিকেশ্যন কিমান লাগিব, কেনেদৰে আবেদন কৰিব লাগিব, সকলোখিনি জানিবলৈ হ'লে ভিডিঅ'টো শেষলৈ চাব, আৰু ইয়াৰে লিংক ডিছক্ৰিপশ্যনত দিয়া আছে, আপোনালোকে ডাইৰেক্ট খুলিও চাব পাৰে। ফুল ইনফৰ্মেশ্যনটো চাবৰ কাৰণে ভিজিট কৰিব পাৰে আমাৰ অফিচিয়েল ৱেবছাইট assam.gov.com। তো ইয়াৰে লিংক ডিছক্ৰিপশ্যনত দিয়া আছে, যিহেতু আপোনালোকে খুলি আহিব পাৰে। আৰু ৱেবছাইটটো আপোনালোকে চেম কৰি ৰাখিব মোবাইলত, মাজে মাজে ভিজিট কৰিব। অসম চৰকাৰ সকলোখিনি আপডেট আপোনালোকে হোম পেজত পাই থাকিব। তো বহুত কেণ্ডিডেটে সুধি থাকে ৰিজাল্ট দিয়া, এডমিট কাৰ্ড আৰু নতুন জব, সেইখিনি চাবৰ কাৰণে দৈনিক হোম পেজত ভিজিট কৰিব। গতিকে আপোনালোকে নিজে সেইখিনি চাব পাৰিব। বৰ্তমান ইয়াতে আছে আপোনালোকৰ ড্ৰাইভাৰ আৰু এটেণ্ডেণ্টৰ পদ খালী হৈছে, এটেণ্ডেণ্ট ক্লিনাৰ। তো ইয়াতে ডাইৰেক্ট ৱৰ্কিং ইণ্টাৰভিউ দিব লাগিব, আৰু ইয়াৰ কাৰণে আপোনালোকে কি কৰিব লাগিব দেখাই আছোঁ। প্ৰথম বস্তু নাম হৈছে ড্ৰাইভাৰ, এটা পদ আছে। কোৱালিফিকেশ্যন বিচাৰিছে মিনিমাম এইট পাছ বিচাৰিছে, লগতে ASMV অৰ্থাৎ হেভি মটৰ ভেহিকল লাইচেঞ্চ লাগিব, যিখন আছাম ষ্টেট অনলি। তো ইয়াতে দৰমহা দিয়া হ'ব 13,000 টকা। দুই নম্বৰটো হৈছে এটেণ্ডেণ্ট ক্লিনাৰ, তো ইয়াৰ কাৰণে আছে এটা পদ। ইয়াত মিনিমাম এইট পাছ কৰিলে আবেদন কৰিব পাৰিব, দৰমহা দিব 10,000 টকা। বয়স 45 বছৰলৈকে আবেদন কৰিব পাৰিব। আৰু ইয়াত উল্লেখ কৰা আছে দ্য ৰেচিডেণ্ট অফ কাছাৰ ডিষ্ট্ৰিক্ট অনলি, অনলি কাছাৰ ডিষ্ট্ৰিক্টৰ কেণ্ডিডেটেহে ইয়াত আবেদন কৰিব পাৰিব। ৱৰ্কিং ইণ্টাৰভিউ, এতিয়া ইণ্টাৰভিউ হ'ব আপোনালোকৰ 1 মাৰ্চ তাৰিখে ৰাতিপুৱা 10টা বজাত। ভেনু হৈছে অফিচ অফ দ্য প্ৰিন্সিপাল কাম চিফ ছুপাৰিণ্টেণ্ট, শিলচৰ মেডিকেল কলেজ এণ্ড হস্পিটেল। তো ইণ্টাৰভিউটো হ'ব আপোনালোকৰ শিলচৰ মেডিকেল কলেজত হ'ব 1 মাৰ্চ তাৰিখে। লগতে আপোনালোকে সকলোবিলাক ডকুমেণ্টছ লৈ যাব, এখন এপ্লিকেশ্যন ফৰ্মেট বনাই পিনি। আৰু এডভাৰ্টাইজমেণ্টৰ ডিটেইলছো চাবৰ কাৰণে ইয়াতে এইটো দি থোৱা আছে, আপোনালোকে এইটো ভালদৰে পঢ়ি চাব। আৰু যোনখিনি ফ্ৰেণ্ড আছে তেওঁলোকলৈ শ্বেয়াৰ কৰিব পষ্টটো, লগতে ভিডিঅ'টো শ্বেয়াৰ কৰিব। আৰু এইটো ৰিক্ৰুইটমেণ্ট ওলাইছে আপোনালোকৰ শিলচৰ মেডিকেল কলেজত। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি, ধন্যবাদ।